সকলোকে লাৰ্ণিং কিউবলৈ পুনৰবাৰ স্বাগতম জনাইছো। আমি আজি কোলবাৰ্গছ মৰেল ডেভেলপমেণ্ট থিয়ৰী পঢ়িম। ইয়াৰ আগত পিয়াজে ভাইকস্কিৰ ওপৰত ইম্পৰ্টেণ্ট MCQ সিৰিজ আগবঢ়াইছো, সেইবোৰ আপোনালোকে চাব। সেইবোৰৰ জৰিয়তে ভাল ৰিভিজন এটা আপোনালোকৰ হ'ব। আজিৰ ক্লাছত কোলবাৰ্গৰ মৰেল ডেভেলপমেণ্ট থিয়ৰীৰ ওপৰত খুব কম সংখ্যক MCQ আনিছো, কিন্তু যিকেইটা MCQ আনিছো বাছি আনিছো, গোটেইখিনি কৰিলে আপোনালোকৰ এণ্টায়াৰ কোলবাৰ্গ মৰেল ডেভেলপমেণ্ট থিয়ৰীটোৰ এটা ভাল ৰিভিজন হৈ যাব। আহক আমি আগবাঢ়ো, লগত এক্সপ্লেনেশ্যনো চাই যাম। লাৰ্ণিং কিউবৰ এপ ডাউনলোড কৰিব আপোনালোকে। এপত LP পেপাৰ 1ৰ এটা সম্পূৰ্ণ কোৰ্স পাব। CDP মেথছ, EVS, অসমীয়া, ইংলিছ গোটেইকেইটা সিলেবাস, গোটেইকেইটা সাবজেক্ট তাত থাকিব। নিউ ইয়াৰ ডিসকাউন্ট চলি আছে, more than 50% অফ। লাৰ্ণিং কিউব এপ ডাউনলোড কৰক। এই কোৰ্সটোত আপোনালোকে এনৰোল কৰিব পাৰিব। ডাউট থাকিলে হোৱাটসএপ কৰিব। লগতে আমাৰ চাইল্ড ডেভেলপমেন্ট এণ্ড পেডাগজিৰ এটা সম্পূৰ্ণ কোৰ্স আছে, সেইটো চাব। খুব কম মূল্যৰ বিনিময়ত প্ৰায় 500 টকাত এই কোৰ্সটো আপোনালোকে পাব। গোটেইখিনি CDP এই কোৰ্সটোৰ জৰিয়তে আপোনালোকে শিকিব পাৰিব। আহক আৰম্ভ কৰো আজিৰ ক্লাছটো। প্ৰথম প্ৰশ্নটো আমাৰ স্ক্ৰিনত আমি পাইছো। আহক আৰম্ভ কৰিছো। কি কৈছে প্ৰথম প্ৰশ্নত যে when presented with Hin's dilemma, Arunima reasons the law was not set up for these circumstances. Taking the drug in this situation is not really right, but it's justified. কিহৰ কথা কৈছে, কি কথা কৈছে? যিসকলে আমি কোলবাৰ্গৰ থিয়ৰীটো আগত পঢ়িছিলো, অলপ পাহৰিছো, তেওঁলোকৰ কাৰণে অকণমান বেকগ্ৰাউণ্ড কৈ দিলে সুবিধা হ'ব। কোলবাৰ্গৰ থিয়ৰীটো that was based on a situation called Hin's dilemma. কোলবাৰ্গে বিভিন্নজনৰ আগত এটা কাহিনী কৈছিল আৰু সকলোৰে ৰেছপন্সবোৰ শুনিছিল। কোনে কি ধৰণে সেই কাহিনীটোৰ এগেইনষ্টে ৰেছপন্ড কৰিছিল, কোনে কি ধৰণে চিন্তা কৰিছিল। সেই সিচুৱেশ্যনটোত প্ৰত্যেকজন মানুহে বেলেগ বেলেগ ধৰণে চিন্তা কৰিব, কোনে কি ধৰণে চিন্তা কৰিছিল, কাৰ মতে কোনটো ৰাইট। সিচুৱেশ্যনটো চিম্পল আছিল যে হিন্স নামৰ মানুহ এজন আছে, আগতে আছিল, এতিয়াতো আছে নে নাই গম নাপাওঁ, আৰু মানুহজন আছিল। হিন্সৰ এগৰাকী খুব ধুনীয়া পত্নী এগৰাকী আছিল, ঠিক আছে। চ' হিন্সে নিজৰ পত্নীক খুব মৰমো কৰিছিল, কিন্তু হৈ গ'ল কি, এসময়ত দুৰ্ভাগ্যবশতঃ পত্নীৰ বেমাৰ এটা হ'ল, ডাঙৰ বেমাৰ এটা হ'ল, দুৰাৰোগ্য। হিন্সে পত্নীক লৈ বিভিন্ন ডক্তৰৰ কাষ চাপিলে, কিন্তু কোনো ডক্তৰে সেই বেমাৰটো ভাল কৰিব নোৱাৰিলে। বাট ফাইনেলি হিন্সে এজন ডক্তৰ পালে। সেই ডক্তৰজনে ক'লে তোমাৰ পত্নীৰ বেমাৰ ভাল হৈ যাব, এটা নতুনকে মেডিচিন আৱিষ্কাৰ হৈছে, কিন্তু মেডিচিনটো মোৰ লগত নাই। নিউ মেডিচিন এটা আৱিষ্কাৰ হৈছে, কিন্তু বৰ্তমান মোৰ লগত নাই। চ' তুমি যদি সেই নতুন মেডিচিনটো বেলেগ এজন ডক্তৰৰ পৰা মোক আনি দিব পাৰা, তেতিয়াহ'লে মই তোমাৰ পত্নীক ভাল কৰিব পাৰিম। হিন্সে দৌৰি সেই নতুন ডক্তৰজনৰ ওচৰলৈকে গ'ল, একমাত্ৰ ডক্তৰ যাৰ লগত মেডিচিনটো উপলব্ধ। তেওঁ নিজে ৰিচাৰ্চ কৰি ওলাইছে। গৈ ফেলে গম পালে যে হয়, হিন্সে নতুন এই ডক্তৰজনে এটা নতুনকে মেডিচিন ওলাইছে, সেইটোৰ জৰিয়তে ভাল হ'ব বেমাৰটো। কিন্তু সিচুৱেশ্যনটো কি হ'ল যে ডক্তৰজনে মেডিচিনটো যিটো দামত বিক্ৰী কৰিব লাগিছিল, তাতকে বহু বেছি দামত বিক্ৰী কৰি আছে। ডক্তৰজনে যদি মেডিচিনটো 2000 টকাত বিক্ৰী কৰিব লাগিছিল, যিহেতু আৰু কাৰো লগত সেই মেডিচিনটো নাই, তেওঁ 2 লাখ টকাত সেই মেডিচিনটো বিক্ৰী কৰি আছে, ঠিক আছে। তো এতিয়া হিন্সৰ লগত দুটা অপশ্যন। হিন্সৰ লগত ইমান পইচা নাই, 2 লাখ টকা দি কেনেকে মেডিচিনটো কিনিব, তাতে ডক্তৰজনে অভাৰ প্ৰাইচত বিক্ৰী কৰি আছে। হিন্সৰ লগত দুটা অপশ্যন, হয়তো মেডিচিনটো চুৰ কৰি আনি ঘৈণীয়েকৰ জীৱন বচাব, নহয়তো বা ঘৈণীয়েকক মৰিব দিব। কাৰণ দুৰাৰোগ্য ৰোগ, কি জানে, যদি চুৰ কৰি আনি মেডিচিনটো আনিব নোৱাৰে, ঘৈণীয়েক আৰু বাচি থাকিব হয়তো নোৱাৰিব। চ' দিছ ৱাজ এ হাইপথেটিকেল চিটুৱেশ্যন। এইবোৰৰ পৰা প্ৰশ্ন আহে। হিন্সৰ চিটুৱেশ্যনটো বা কোলবাৰ্গৰ মৰেল ডেভেলপমেণ্টটো কিহৰ ওপৰত বেছ কৰি বনাইছে? এটা হাইপথেটিকেল চিটুৱেশ্যনৰ ওপৰত বনাইছে, এনেকুৱা কাহিনী এটাৰ ওপৰত। কাহিনীটো মনে সজাও হ'ব পাৰে, আচল নহ'বও পাৰে। তাৰপিছত বিভিন্নজনক এই কাহিনীটো সুধিলে, তো তুমি এইটো চিটুৱেশ্যনত কি কৰিবা, হিন্সৰ জাগাত তুমি থাকিলে কি কৰিলাহেঁতেন? কিছুমানে কৈছে নাই মৰি গ'লেও মই চুৰ কৰাটো মানি ল'ব নোৱাৰো, চুৰ নকৰিলোহেঁতেন। কিছুমানে কৈছে যে চুৰ কৰি হ'লেও ঘৈণীয়েকৰ মই জীৱন বচাৰিলোহেঁতেন। চ' সকলোৰে চিন্তাবোৰ এই চিটুৱেশ্যনটোত বেলেগ বেলেগ। সকলোৰে চিন্তাবোৰ কোলবাৰ্গে নোট কৰিলে। সকলোৰে চিন্তা, that is moral reasoning. This theory was based on moral reasoning, not on moral behavior. Moral behavior মানে আমি কি বুজি পাওঁ যে কোনে কি ধৰণে
একশন লয়, কাম কৰে, বাট ইয়াত একশনৰ কথাটো আহি পৰা নাই, কোনে কি ধৰণে চিন্তা কৰিছে এই চিটুৱেশ্যনটোৰ ওপৰত সেইটোহে আহিছে, দেট ইজ চ' দিছ থিয়ৰী ৱাজ বেছড অন মৰেল ৰিজনিং। ক্লিয়াৰ হৈছে? ঠিক আছে, অ'কে। তাৰপিছত সকলোৰে চিন্তাখিনি নোট কৰিলে, নোট কৰি উঠি কোলবাৰ্গে দিলে কোলবাৰ্গ মৰেল ডেভেলপমেণ্ট থিয়ৰী বিভিন্ন ষ্টেজত ভাগ কৰিলে। থিয়ৰীৰ বিষয়ে আমি পঢ়িম, তো কাহিনীটো আমি গম পালো। এতিয়া আমি আমাৰ মূল প্ৰশ্নৰ ফালে আগবাঢ়িছো। কি কৈছে যে অৰুণিমাক মই এই চিটুৱেশ্যনটো ক'লো, অৰুণিমাই কি ক'লে যে দ্য ল ৱাজ নট ছেট আপ ফৰ দিছ চাৰ্কামষ্টেঞ্চেছ। যোনটো নিয়ম আছে, ল আছে, ছ'চাইটিৰ ৰুল আছে যে আমি চুৰ কৰিব নালাগে, সেই লটো, সেই ৰুলটো এই ধৰণৰ চাৰ্কামষ্টেঞ্চেছৰ কাৰণেতো বনোৱাই নাই। এই ধৰণৰ চাৰ্কামষ্টেঞ্চ মানে এই যে ডক্তৰজনে 2000 টকাত বিক্ৰী কৰিব লগা ঔষধটো 2 লাখত বিক্ৰী কৰি আছে, এই ধৰণৰ চাৰ্কামষ্টেঞ্চৰ কাৰণেতো সেই লটো বনোৱা নাই যে আমি চুৰ কৰিব নালাগে। গতিকে টেকিং দ্য ড্ৰাগ ইন দিছ চিটুৱেশ্যন ইজ নট ৰিয়েলি ৰাইট। গতিকে আমি সেই ঔষধ যে চুৰ কৰি আনিম ঔষধটো, সেইটো শুদ্ধ নহয়, দেট ইজ নট ৰাইট, মই মানি লৈছো, বাট ইটছ জাষ্টিফাইড। কিন্তু আমি আনিব লাগিব, কাৰণ লটো এই ধৰণৰ ডুপ্লিকেট চিটুৱেশ্যনৰ কাৰণে বনোৱাই নাই, যে লটো ইয়াত নাখাতেই। এইটো কোনটো ষ্টেজ অফ মৰেলিটিত পৰিছে আমাক সুধিছে। অপশ্যন 1ত কৈছে পানিছমেণ্ট এণ্ড অবেডিয়েঞ্চ, এইটো নহয়। পানিছমেণ্ট এণ্ড অবেডিয়েঞ্চ ইজ দ্য ষ্টেজ 1, ফাৰ্ষ্ট ষ্টেজ অফ মৰেল ডেভেলপমেণ্ট থিয়ৰী। তাত সৰু ল'ৰা ছোৱালীবিলাকে সাধাৰণতে এটা বিহেভিয়াৰ শ্ব' কৰে, ভাল বিহেভিয়াৰ, কিহৰ কাৰণে? টু এভইড পানিছমেণ্ট, যে সি এই কামটো নকৰিলে মাকৰ পিটন খাব, সেইটো পানিছমেণ্টটো এভইড কৰাৰ কাৰণে কৰে। ঠিক আছে, ইনষ্ট্ৰুমেণ্টেল পাৰ্পাজ এণ্ড এক্সচেঞ্জ, এইটোও নহয়। পাৰ্পাজ এণ্ড এক্সচেঞ্জটোত পাৰ্চনেল নিড ডিজায়াৰবোৰক প্ৰাধান্য দিয়ে। টিট ফৰ টেট, মোক দোকানলৈ পঠাইছে, লগত মোক 5 টকাৰ চিপছ খাবও দিব লাগিব, যে মই দোকানৰ পৰা বস্তুখিনি অনাৰ হয় মই কি পাম, বা মই 5 টকাৰ চিপছ এটা খাব পাম নে নাপাম। ঠিক আছে, এইটোও নহয়। ছ'চিয়েল কনচাৰ্ণ এণ্ড কনচাইন্স, ইয়াত সাধাৰণতে আমি ছ'চাইটিৰ নিয়মসমূহ মানি চলো, আমি বিশ্বাস কৰোঁ নিয়মসমূহ সকলোৰে ভালৰ কাৰণে, নিয়মৰ ওপৰত আমি কুৱেশ্যন নকৰোঁ। বাট অপশ্যন 4, মৰেলিটি অফ কণ্ট্ৰাষ্ট, ঠিক আছে, মৰেলিটি ল আমি মানি চলিব লাগে, বাট দেৰ ইজ এ কণ্ট্ৰাষ্ট। চিটুৱেশ্যন চাই পেলাই, যে সেই লবিলাকে যদি পাৰ্পাছটো ছাৰ্ভ নকৰে, লবিলাক সাধাৰণতে সকলোৰে ভালৰ কাৰণে, কিন্তু সকলোৰে ভাল যদি নকৰে, পাৰ্পাছ যদি ছাৰ্ভ নকৰে, ৰাইটছ যদি প্ৰটেক্ট নকৰে, তেতিয়াহ'লে আমি সেই লবোৰক কুৱেশ্যন কৰিম, লবোৰৰ এগেইনষ্টতো একশ্যন ল'ম। দিছ ইজ মৰেলিটি অফ কণ্ট্ৰাষ্ট। এই চিটুৱেশ্যনটোত অৰুণিমাৰ মৰেলিটি অফ কণ্ট্ৰাষ্ট আছে। বা ষ্টেজ ৱাইজ যদি আমি চাওঁ, কোলবাৰ্গৰ গোটেইকেইটা ষ্টেজ যদি আমি চাওঁ, ষ্টেজ 5ত পৰিছে ছ'চিয়েল কনষ্ট্ৰাক্ট। ঠিক আছে, চ' ইয়াত যিজন অৰুণিমাই ভাবি লৈছে যে যিটো ল আছে, লটো এটা হৈছে ছ'চিয়েল কণ্ট্ৰেক্ট, সকলোৱে মিলিজুলি কেনে মানুহেই লটো সৃষ্টি কৰিছে, বনাইছে। যদি ৰাইট প্ৰটেক্ট হোৱা নাই, সকলোৰে ৱেলফেয়াৰ হোৱা নাই, তেতিয়াহ'লে সেই লটোক কুৱেশ্যন কৰা হ'ব, সেই লটোৰ হয়তো এগেইনষ্টটো যাব লগা হ'ব পাৰে। ঠিক আছে, দিছ ইজ দ্য ষ্টেজ অফ মৰেল ডেভেলপমেণ্ট অফ অৰুণিমা। বুজি পালো আমি। নেক্সট প্ৰশ্নৰ ফালে আগবাঢ়িছোঁ। প্ৰথম প্ৰশ্নটোত অকণ বেছিকৈ এক্সপ্লেনেশ্যন দিছোঁ, পিছৰখিনিত আমি টাইমলি আগবাঢ়ো। কৈছে কি যে এট which level of Lawrence Kohlberg's moral reasoning do children typically believe that people should live up to the expectations of society and behave in good ways? অলপ আগত আমি ডিছকাছ কৰিলো। চ' জেনেৰেলি 3টা লেভেল আছে কোলবাৰ্গৰ মৰেল ডেভেলপমেণ্ট থিয়ৰীত। 3টা লেভেলৰ যিটো কনভেনশ্যনেল লেভেলত কি হৈ আছে, 2টা ষ্টেজ আছে, গুড বয় গুড গাৰ্ল আৰু ল এণ্ড অৰ্ডাৰ ষ্টেজ। ইয়াত কি হয়, শিশুটোৱে বা মানুহজনে যোনে এইটো ষ্টেজত আছে, তেওঁ ছ'চিয়েল এপ্ৰুভেল বিচাৰে, যে ছ'চাইটিয়ে মোক ভাল পাওক, ছ'চাইটিয়ে মোৰ কামখিনিক ভাল বুলি কওক, আৰু লগতে তেওঁ ছ'চাইটিৰ ৰুলছখিনি, লখিনি মানি চলে। তেওঁ সেইখিনি মানি চলাটো নিজৰ কৰ্তব্য, নিজৰ ডিউটি বুলি ভাবে, আৰু বিশ্বাস কৰে যে ছ'চাইটিৰ লখিনি, ৰুলছখিনি, নৰ্মছখিনি সকলোৰে ভালৰ কাৰণে বনাইছে, এইখিনি আমি প্ৰত্যেকজনে ন' মেটাৰ হোৱাট আমি মানি চলিবই লাগিব। তো তেওঁ ছ'চাইটিৰ ৰুলৰ ওপৰত কুৱেশ্যন নকৰে। দিছ ইজ দ্য কনভেনশ্যনেল লেভেল। মেক্সিমাম মানুহ এই কনভেনশ্যনেল লেভেলটোতে থাকে। খুব কম সংখ্যক মানুহ পষ্ট কনভেনশ্যনেল লেভেললৈকে যায়, য'ত নেকি তেওঁলোকে ছ'চাইটিৰ লবিলাকৰ ওপৰত, ৰুলছৰ ওপৰত কুৱেশ্যন উঠায়। চ' ইয়াত চিলড্ৰেন টিপিকেলি বিলিভ, শিশুসকলে ভাবে যে পিপল শুড লিভ আপ টু দ্য এক্সপেক্টেশ্যনছ অফ দ্য ছ'চাইটি। ছ'চাইটিয়ে আমাৰ পৰা যি ধৰণে এক্সপেক্ট কৰে আমি সেই ধৰণে থাকিব লাগে।
লগতে ভালকে বিহেভ কৰিব লাগে ঠিক আছে যাতে social approval আমি পাওঁ so this is the normal average level that is conventional level next নেহা এগৰাকী ছোৱালী আছে she resists eating sweets her mother has got for guest because she might get caught তো তাইৰ মাকে কিছুমান মিঠাই আনিছে মিঠাইখিনি কাৰ কাৰণে আনিছে আলহীৰ কাৰণে আনিছে আলহী আহিব মিঠাইখিনি আমি দিম নেহাৰ সেই মিঠাইখিনি খাবলৈ মন গৈছে কিন্তু নেহাই খোৱা নাই তাই নিজকে ৰেজিষ্ট কৰি ৰাখিছে কিহৰ কাৰণে তাই জানে খালে তাই ধৰা পৰিব ধৰা পৰিলে মাকৰ পৰা পিটন খাব so this is which stage definitely punishment and obedience ইয়াত তেওঁ মানি চলিছে মানে মিঠাই নোখোৱাকে আছে বিহেভিয়ৰটো মানি চলিছে ভাল বিহেভিয়ৰটো কিহৰ কাৰণে to avoid punishment so this is the stage 1 obedience and punishment stage 1 of moral development theory clear হৈছে বুজি পাইছো আমি সকলোৱে next আগবাঢ়ো Ramesh finds his friend's pen very fascinating and thinks of stealing it but then he decided not to steal because Ramesh ল'ৰা এজন আছিল তেওঁ বন্ধুজনৰ কলমটো খুব ধুনীয়া ভাল লাগিলে আৰু ভাবিছে যে এইটো চুৰ কৰিলে ভালেই আছিল কিন্তু তেওঁ চুৰ নকৰিলে কিহৰ কাৰণে if his parents will know they will not think positive about him যদি পেৰেন্টছে গম পায় তেতিয়াহ'লে পেৰেন্টছে তাৰ বিষয়ে ভাল নাভাবিব ইয়াত পানিশমেন্টৰ কথা কোৱা নাই they will not think positive about him মানে তাক বৰ এটা ভাল নাপাব এই বেয়া কাম কৰিলে ঠিক আছে this is what this is good boy good girl orientation আমি কিবা এটা ভাল কাম কৰো কিহৰ কাৰণে কৰো যাতে আমি social approval পাওঁ সোসাইটিয়ে যাতে আমি হোমৱৰ্ক কৰি লৈ যাওঁ কিয় কৰো টিচাৰে যদি যাতে আমাক কয় ভেৰি গুড বয় বা গুড গাৰ্ল ভাল মাৰ্কছ আনিব চেষ্টা কৰো যাতে গুড বয় বা গুড গাৰ্ল বুলি আমাক কওক ঠিক আছে ইয়াত পানিশমেন্টৰ ভয়ত নহয় ঠিক ইয়াতেও কলমটো চুৰ কৰা নাই কিহৰ কাৰণে যাতে তাক বেড বয় বুলি নকয় যাতে তাক পজিটিভলি ভাবাটো এৰি নিদিয়ে ঠিক আছে সো দিস ইজ গুড বয় গুড গাৰ্ল অৰিয়েন্টেশন স্টেজ ওয়াইজ যদি আমি চাওঁ স্টেজৰ চাৰ্টখনত এইটো 3 নম্বৰত আছে গুড বয় গুড গাৰ্ল অৰিয়েন্টেশন হ'ব নেক্সট আগবাঢ়িছো প্ৰশ্নটো এবাৰ দেখুৱাই লৈছো the fourth stage law and order orientation of conventional morality as given by Lawrence Kohlberg is marked by the belief that so যেটো চাৰিটা স্টেজ আছিল তাৰে law and order so law and order স্টেজত কি হয় আমি অলপ আগত ডিসকাস কৰিছো যে আমি বিশ্বাস কৰো সোসাইটিৰ যিসমূহ law and order আছে rules আছে norms আছে সকলোখিনি সকলোৰে ভালৰ কাৰণে নিৰ্মাণ হৈছে আৰু এইখিনি পালন কৰি চলাটো আমাৰ ডিউটি কৰ্তব্য আৰু ইহঁতৰ ওপৰত আমি বেছি কোৱেশ্চনো নকৰো ঠিক আছে সো কোনটো অপচন খাটিব the physical consequences of an action determine goodness or badness physical consequences মানে কি মই যদি লটো মানি নচলো মোৰ ওপৰত কি ধৰণৰ consequences আহিব physical তাৰ মানে পানিশমেন্টৰ কথা কৈছে বা মোৰ কিবা এটা লছ হ'ব so this is not right এটো punishment and obedience ত গুচি যাব obeying rules should bring some sort of benefit in return so এটো আমি চাই আছো এটো অলপ individualism and exchangeৰ দৰে লাগিছে মানে আমি কি পাম in returnত ন মই যে মানি চলিম মই কি পাম এটো ফেখৰ ফালে চাই আছো বাকি কিটা চাই লওঁ in order to maintain social order fixed rules must be established and obeyed so fourth stage law and order ওপৰত আমি কথা পাতিছিলো যে ইয়াত আমি কি নকৰো কোৱেশ্চন নকৰো সোসাইটিৰ ৰুলছ বিলাকৰ ওপৰত ৰুলছ বিলাক আমি ফিক্সড বুলি মানি চলো ঠিক আছে আৰু সকলোৱে হেবিলাকক মানি চলিব লাগে বিশ্বাসও কৰো নিজেও মানি চলো সো এইটো this is the right answer fourth কৈছে morality decision should be made in terms of self chosen ethical principle self chosen ethical principle বুলি ক'লে এটো লাষ্ট স্টেজত গুচি যাব that is universal ethical principle যেটো নেকি মহাত্মা গান্ধীৰ আছিল অহিংসা নীতি নেলসন মেণ্ডেলা ডাঙৰ মানুহবোৰৰ যেটো নিজে এটা ethical principle তেওঁলোকে সৃষ্টি কৰিছিল বা প্ৰমোট কৰিছিল ঠিক আছে ইয়াৰ অপচন 3 is the right answer next at which stage of Kohlberg's moral development do individuals believe that rules should involve mutual agreement and the right of individuals should be protected ঠিক আছে সো ইয়াত যদি আমি টার্মবোৰ চাওঁ যে rules should involve mutual agreement এই যে আমাৰ সোসাইটিৰ rules বিলাক আছে rules বিলাক mutual agreement তুমিও মানি লৈছা ময়ো মানি লৈছো ঠিক আছে তো এইটো তোমাৰ কাৰণেও ভাল মোৰ কাৰণেও ভাল এটুক মই এটা সকলোৰে কাৰণে ভাল
ৰুল হিচাপে বনাই ললো মই কি কৰি ললো কনষ্ট্ৰাক্ট কৰি ললো আৰু এই ৰুলছ বিলাকে সকলোৰে ৰাইটছ বিলাক যদি প্ৰটেক্ট কৰি আছে তেতিয়াহ'লে সেই ৰুল বিলাক আমি সকলোৱে মিউচুৱেলি ডিসকাস কৰি মানি লৈ ফেলে বনাই ললো দিস ইজ সোশ্যাল কন্ট্ৰাক্ট সোশ্যাল মিউচুৱেল এগ্ৰিমেন্ট বুলি কৈছে ন এগ্ৰিমেন্ট মানে সোশ্যাল কন্ট্ৰাক্ট সমাজে ৰুল বিলাক সকলোৰে ভালৰ কাৰণে ভাবি চিন্তি সেই ধৰণে কন্ট্ৰাক্ট বনাই লৈছে কন্ট্ৰাক্ট মানে কি দিস ক্যান বি ব্ৰোকেন যদি সেই ইন্ডিভিজুৱেল ৰাইটছ বিলাক প্ৰটেক্ট নহয় ঠিক আছে সো আমি যদি লেভেল কিটা চাও লেভেল 5 ত আহিছে আমাৰ সোশ্যাল কন্ট্ৰাক্ট ইয়াত আমি ৰুল বিলাক ভাবো যে ৰুল বিলাক মানুহে নিজে বনাইছে সোসাইটিয়ে নিজে বনাইছে এইবিলাক এনেকুৱা নহয় যে আগৰ পৰাই ফিক্স হৈ আহিছে আমি মানি চলিবই লাগিব তেনেকুৱা কথা নাই যেতিয়ালৈকে সকলোৰে ওয়েলফেয়াৰ হৈ আছে ৰাইটছ প্ৰটেক্টেড হৈ আছে ৰুলছ আমি মানিম আদাৰৱাইজ আমি তাক মডিফাই কৰি লম ঠিক আছে সো অপশন কিটাৰ ভিতৰত সোশ্যাল কন্ট্ৰাক্ট ওৰিয়েন্টেশনত এটো পৰিব নেক্সট the idea of ideal reciprocity as exhibited in the golden rule is the key characteristic of which stage of moral development according to Kohlberg ideal reciprocity so this is good behavior okay that pleases other তার মানে কি কিছুমান ভাল বিহেভিয়ার যোনবোৰে নেকি বেলেগক প্লিজিং কৰে ঠিক আছে বেলেগক ভাল লগায় সকলোৱে ভাল পোৱা বিহেভিয়াৰ এটা সোসাইটিয়ে এপ্ৰুভ কৰা বিহেভিয়াৰ এটা সো এইকিটা ষ্টেজৰ কোনটো ষ্টেজত সেই ধৰণৰ বিহেভিয়াৰ এটা আমি শো কৰো ইউনিভাৰ্সাল এথিকেল প্ৰিন্সিপল হ'ব নোৱাৰে হেতুটো হাইয়েষ্ট ষ্টেজটো আছিল নিজৰ যেটো সেলফ ড্ৰিভেন এথিকেল প্ৰিন্সিপল সোশ্যাল কন্ট্ৰাক্ট আহি নপৰে সোশ্যাল অৰ্ডাৰ ইয়াত আমি ল এণ্ড অৰ্ডাৰ মানিছিলো এইবোৰো আহি নপৰে দিস ইজ গুড বয় গুড গাৰ্ল ওৰিয়েন্টেশন গুড বয় গুড গাৰ্ল ওৰিয়েন্টেশনত আমি কি কৰো আমি ভাল বিহেভিয়াৰ এটা শো কৰো যাতে সেই বিহেভিয়াৰটোৱে বেলেগক ভাল লগায় বেলেগক ইমপ্ৰেছ কৰিব পাৰে প্লিজ কৰিব পাৰে কৰিলে কি হ'ব আমি সোশ্যাল এপ্ৰুভেল লাভ কৰিম সো দিস ইজ গুড বয় গুড গাৰ্ল ওৰিয়েন্টেশন ক্লিয়াৰ নেক্সট প্ৰশ্নত কৈছে কেৰল গিলিগান critic Lawrence Kohlberg theory of moral development by arguing that so Carol Gilligan so এটো সুধিব পাৰে যে কোলবাৰ্গৰ থিওৰিটো কোনে সমালোচনা কৰিছিল ক্ৰিটিক কৰিছিল লিমিটেশনস কোনে উলিয়াইছিল তেওঁ আছিল কেৰল গিলিগান সো কেৰল গিলিগানে মেইনলি দুটা পইণ্টৰ ওপৰত কোলবাৰ্গৰ থিওৰিটোৰ লিমিটেশন উলিয়াইছিল এটা হৈছে কালচাৰেলি বায়াসড সো কালচাৰেলি বায়াসড মানে কি কোলবাৰ্গে যেটো কালচাৰৰ মানুহৰ আগত হাইপোথেটিক্যাল সিচুৱেশনটো খুদিছে সেই কালচাৰৰ মানুহৰ চিন্তা আৰু বেলেগ এটা কালচাৰত হয়তো সেই চিন্তাটো বেলেগ হ'ব সো কালচাৰেলি মৰেলিটি ডিফাৰ কৰে লগতে কোলবাৰ্গৰ সেই সিচুৱেশনটো তেওঁ বিভিন্ন মেলৰ আগত সুধিছিল ফিমেল পার্সপেক্টিভটো বা ফেমিনিন পার্সপেক্টিভটো তেওঁ গুৰুত্ব দিয়া নাছিল ঠিক আছে মানে কি জেন্ডাৰ বায়াস সো তেওঁৰ দুটা পইণ্ট আছিল এটা হৈছে জেন্ডাৰ বায়াস আনটো হৈছে কালচাৰেলি বায়াস এটা জেন্ডাৰ ওয়াইজও থিংকিং বিলাক বেলেগ হ'ব পাৰে এজন মানুহে জেনাৰেলি জেন্ডাৰ ষ্টেৰিঅটাইপ কৰিও যদি আমি কথাটো কওঁ এজন মেলে সাধাৰণতে বস্তুটো চিন্তা কৰিব প্ৰেক্টিকেলিটিৰ ফালৰ পৰা চিন্তা কৰিব ফিমেলে কেয়াৰ লাভ সেইবিলাক বস্তুৰ মাইণ্ডত ৰাখি ফেলে কথাটো চিন্তা কৰিব মৰেলিটিৰ কথাটো ঠিক আছে সো জেন্ডাৰ বায়াস এইবিলাক আছে যিনক প্ৰশ্নত আমি পঢ়ো কি কৈছে যে Lawrence Kohlberg theory of moral development by arguing that men have morality of dash while women have morality of dash so ইয়াত যদি আমি অপশনবোৰ চাওঁ ওমেনৰ মৰেলিটি কিহৰ ওপৰত বেস কৰি কেয়াৰ মেলৰ morality was based on justice ঠিক আছে so this comes from the critic gender bias কেৰল গিলিগানৰ মতে মেল সকল বেছিভাগ জাস্টিস বিচাৰিব তাত কি আছে ল মতে কি হৈছে ওমেন সকলে কেয়াৰ হিচাপে তেওঁলোক কেয়াৰটো প্ৰাধান্য ৰাখি কিনে মৰালিটি ডিসাইড কৰিব সো যিখিনি ক্ৰিটিক আছিল লিমিটেশনস আছিল অলপ যদি আমি চাই যাওঁ প্ৰথমটো পইণ্ট আমি ডিসকাস কৰিছোৱে গোটেই থিওৰিটো মৰেল ৰিজনিঙৰ ওপৰতহে নট অন মৰেল বিহেভিয়াৰ তো এই থিওৰিটোত
কেয়াৰ, লাভ, এম্পেথি এই ধৰণৰ বস্তুবিলাকক আমি ইগনোৰ কৰি চলিছো। কালচাৰেল বায়াছড হয় থিয়ৰিটো, সকলো কালচাৰত একেধৰণে মানুহ চিন্তা নকৰিব পাৰে। লগতে আমি ডিছকাছ কৰিলো দিছ থিয়ৰি ৱাজ জেণ্ডাৰ বায়াছ। এই ৰিচাৰ্চত অকল মেল খিনিকহে লোৱা হৈছিল, ফিমেল পাৰ্সপেক্টিভটো ইয়াত কনসিডাৰ কৰা হোৱা নাছিল। ঠিক আছে, প্ৰশ্নটো আমি বুজি পালো। নেক্সট প্ৰশ্নৰ ফালে আগবাঢ়িছো। The stage 5 of post-conventional morality as given by Lawrence Kohlberg is marked by. So stage 5 to কি আছিল আমাৰ social contract, মানে আমি ডিসকাস কৰিলো অলপ আগত মৰেলিটি বিলাক বা ৰুলছ বিলাক সোসাইটিয়ে নিজে থ্ৰু আ মিউচুৱেল এগ্ৰিমেন্ট সকলোৱে যিটো ৰুল মানি লৈছে সেইটোকে ৰুল হিচাপে কন্ট্ৰাক্ট, এটা মিউচুৱেল এগ্ৰিমেন্ট সেই হিচাপে আছিল। বাট এই বস্তুটো ফিক্সড নহয়, যদি সেই ৰুলটোৱে ৰাইটস আৰু ৱেলনেছ যদি সার্ভ কৰা নাই ৰুলটো মডিফাই কৰিব পৰা হ'ব পাৰে। ঠিক আছে, কৈছে কি a free agreement to follow a social contract for the benefit of humanity. ঠিকে আছে, সো এইটো এটা এগ্ৰিমেন্ট হয়, এইটো এটা social contract হয় আৰু হিউম্যানিটিৰ কাৰণে বেনিফিচিয়াল হয়। a free exploration বুলি কৈছে, এই social contractৰ আমি ফায়দা উঠাম, exploration, this is not right. formulation of moral rules that bypass ethics, this is also not right. ইয়াত কৈছে যে moral rules আমি formulate কৰিম যেটো সকলে মানি চলিব লাগিব, whether these are based on ethics or not, হেতু নহয়। ঠিক আছে, the need to appear to be a good person, এটু মানে good person হবলে বা এই ধৰণৰ এইবিলাকো নহয়। ইয়াত যেটো এটু হবলে লাগিলে তথাপিও আমি যাম good boy good girl orientationৰ ফালে যাম, but ইয়াত যেটো most appropriate, that is this is an agreement, this is a social contract and this is for the benefit of humanity. Next প্ৰশ্ন, an adolescent reasons, adolescent এজনে কৈশোৰ এজনে এনেকে ভাবিলে যে if Hinz does not do everything he can to save his wife, then he is putting some value higher than the value of life. So adolescent এজনক যেতিয়া এনেকে আমি সুধিলো হিঞ্জৰ সিচুৱেশনটো তুমি কি কৰিলবা বা হিঞ্জৰ সিচুৱেশনটো তোমাৰ মতে কি, তো কৈছে যে হিঞ্জে যদি ওয়াইফক বচাবলে সকলো নকৰে বুলি, যে মই চুৰ নকৰো, সকলো মানে কি চুৰ কৰাটো বুজাইছে, চুৰ নকৰো, তেতিয়াহ'লে তাৰ যিটো ভ্যালু সিস্টেম যে চুৰ নকৰিব, আমি চুৰ কৰা উচিত নহয়, সেই ভ্যালু সিস্টেমটোক ওয়াইফৰ জীৱনতকেও ওপৰত ৰাখিছে। So this is what, this is the universal ethical principle orientation. যেনেকৈ আমি মহাত্মা গান্ধীৰ এক্সাম্পলটো দিওঁ, অহিংস নীতি, মাৰ খাব জেলত যাব ষ্টিল অহিংস নীতি তেওঁ ত্যাগ নকৰে। ঠিক আছে, লৰেন্স কোলবাৰ্গ, তলৰ কোনটো শুদ্ধ হয়, did not refer to Piaget theory of moral development. So ইয়াত did not বুলি কৈছে, লৰেন্স কোলবাৰ্গে নিজৰ থিওৰিটো পিয়াজেট থিওৰিৰ লগত ৰিলেট কৰিছে। কি ধৰণে ৰিলেট কৰিছে, যে পিয়াজেট থিওৰিটো ষ্টেজ হিচাপে দিছে, লৰেন্স কোলবাৰ্গৰ থিওৰিটো ষ্টেজ হিচাপে দিছে। তাৰমানে ইয়াত ডিসকন্টিনিউয়াছ ডেভেলপমেন্ট বা ষ্টেজ ৱাইজ ডেভেলপমেন্টক ফোকাস কৰিছে। সো পিয়াজেৰ লগত ৰিলেশন আছিল, ইয়াত did not বুলি কৈছে, সো দিস ইজ নট দ্য ৰাইট আনসাৰ। কৈছে proposed 6 stage of moral development organized into 2 general levels. So actually 2 নহয়, কেইটা লেভেল আছিল, কোলবাৰ্গৰ থিওৰিটোত 3টা লেভেল আছিল আৰু 6টা ষ্টেজ। ঠিক আছে, দেখিছো 3টা লেভেল, প্ৰি কনভেনশনাল, কনভেনশনাল আৰু পোষ্ট কনভেনশনাল, আৰু ষ্টেজ হিচাপে চাব গলে এটা দুটা তিনটা 4 5 6টা ষ্টেজ আছে। ঠিক আছে, সো 3টা লেভেল 6টা ষ্টেজত ভাগ কৰা আছিল। ইয়াত 2 লেভেল বুলি কৈছে, দিস ইজ নট ৰাইট। conducted research on children by presenting them with a hypothetical situation. ঠিক আছে, অলপ আগত আমি কথা পাতিছো হিঞ্জ ডাইলেমা, সকলোৰে আগত হিঞ্জ ডাইলেমা কাহিনী এটা হাইপোথেটিক্যাল মনে সজা কাহিনী এটা চিলড্ৰেনৰ আগত ৰাখিছিল, তাৰে ৰেসপন্স বিলাক তেওঁ নোট কৰি ফেলে ৰিসাৰ্চ কৰিছিল। দিস ইজ ৰাইট। argues that morality in girls and boys progress differently in the course of their cognitive development. So ছোৱালীৰ মৰেলিটি ল'ৰাৰ মৰেলিটি বেলেগ বেলেগ হয় বুলি কৈছে। এই বিষয়ে কোলবাৰ্গে কোৱা নাই, এই বিষয়ে আমাক কেৰল গিলিগানে কৈছে যে কোলবাৰ্গেটো সবকে একে লৈ ফেলে জেনাৰেলাইজ কৰি ফেলে কৰিছে, কিন্তু এনেকুৱাটো নহয়, ইয়াততো জেন্ডাৰ বায়াস আহি যাব, ছোৱালীয়ে অলপ বেলেগকে চিন্তা কৰিব, ল'ৰাই অলপ বেলেগকে চিন্তা কৰিব, যদিও দিস ইজ এগেইন জেন্ডাৰ ষ্টেৰিঅটাইপিকেল। হ'ব, সো ইয়াত শুদ্ধ উত্তৰ হৈছে অপশন 3। নেক্সট প্ৰশ্নৰ ফালে আমি আগবাঢ়িছো। কি কৈছে নেক্সট প্ৰশ্নটো আমাক, the Kohlberg's model of moral development has which of the following characteristics, তলৰ কোনটো আছে, stages of moral development are universal in nature। চাই যাওঁ বাকিখিনি, ইউনিভাৰ্সেল মানে
প্ৰত্যেক জায়গাত যিকিটা ষ্টেজ দিছে 6টা ষ্টেজ প্ৰত্যেক জায়গাত সেই ষ্টেজ কিটা সেম বুলি কৈছে কালচাৰ সকলো কালচাৰত সেম বুলি কৈছে ঠিক আছে মানি বাকি পঢ়ি চাও there is continuity in development of moral thinking this is not right কাৰণ ষ্টেজ হিচাপে আগবঢ়াইছে ষ্টেজ হিচাপে আগবঢ়োৱা মানে হেতু discontinuous development promote কৰা হ'ব so this is not right continuity বুলি কৈছে ইয়াত moral development is not an orderly process it is entirely dependent on environmental factor orderly নহয় বুলি কৈছে তাতটো আমাক order হিচাপে দিছে ন 6টা ষ্টেজ দিছে so this is what this is an orderly process yet not an orderly বুলি কৈছে this is not right moral development is dependent primarily on cultural values so এই ধৰণৰ কথা আমি কতো পোৱা নাই য'ত কোলবাৰ্গে কালচাৰেল ভ্যালুজৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে তাৰ সলনি ক্যাৰল গিলিগানেহে কোলবাৰ্গক সমালোচনা কৰিছে যে তুমি কালচাৰেল ভ্যালু গুৰুত্বই নিদিলা বুলি সো ইয়াত ৰাইট আনসাৰ হৈ যাব অপচন 1 আজিৰ লাষ্ট প্ৰশ্নটোলৈকে আমি আগবাঢ়িছো কৈছে according to Lawrence Kohlberg the child's moral development in stage 3 maintaining mutual relation the golden rule refers to the stage where ঠিক আছে so stage 3 সাধাৰণতে আমাৰ কি আছিল good boy good girl orientation আছিল ঠিক আছে stage 1 ত আমাৰ obedience and punishment আছিল তাৰ পিছত আমাৰ আহি গল individualism and exchange আৰু stage 3 ত আমাৰ আহি গল good boy good girl orientation ইয়াত এটা পজিটিভ সোসাইটিৰ পৰা এটা পজিটিভ এপ্ৰুভেল বিচাৰে যাতে তাৰ কামখিনি সকলোৱে প্ৰশংসা কৰক সেইটো বিচাৰে ঠিক আছে আৰু কি নিজৰ কামেৰে বেলেগক কি কৰিব বিচাৰে প্লিজ কৰিব বিচাৰে ক্লিয়াৰ হৈছে সো এইখিনি আছিল গুড বয় গুড গাৰ্ল বেলেগক প্লিজ কৰিব বিচাৰে অপচন কিটাৰ ভিতৰত কোনটো ৰাইট হ'ব আমি চাও the child wants to please and help others so this is it clear good boy good girl relation তাৰ ওপৰত কি হয় maintaining mutual relation বুলি কওঁতে তেওঁ বেলেগৰো ভাল কৰিব বেলেগকো হেল্প কৰিব যাতে হেতু প্ৰশংসা কৰক আৰু তেওঁ ইন ৰিটাৰ্ন যাতে পায় this is the golden rule তুমি বেলেগক এই ধৰণে বিহেভ কৰা যি ধৰণে তুমি নিজৰ লগত বিহেভ হোৱাটো বিচাৰা second optionত কৈছে that child understands social system is dependent on the performance of one's duty এইবিলাক হৈ গলে আমাৰ fourth stageত আহি যাব law and orderত আহি যাব ঠিক আছে কৈছে right actions are defined according to the norms needs right actions are defined according to the norms so কোনটো action right হ'ব কোনটো wrong হ'ব আমি norms rule মতে যাম আৰু needs rights which are unanimously accepted by society so এই rights বিলাক needs বিলাক norms বিলাক কৰ পৰা আহিছে society unanimously accept কৰিছে তাৰ পৰা বনিছে এইবিলাকো কোড গৈ আছে social contractor ফালে গৈ আছে ঠিক আছে so this is also not right this is stage 5 ৰ কথা কোৱা হৈ আছে আৰু fourth optionত কৈছে that child do not only keep in mind the norms of the society but also the limit to which universal principles are applicable এইবিলাক 6 নম্বৰ stage last stage টোৰ কথা কৈ আছে so ইয়াত right answer টো হৈ যাব option 1 is the right answer ঠিক আছে so that's all for today thank you so much channel subscribe কৰিব ইয়ালৈকে চাইছে যদি কমেন্ট এটা দি থৈ যাব লগতে LP পেপাৰ 1 ৰ সম্পূৰ্ণ কোৰ্স লাৰ্নিং কিউবত এপত উপলব্ধ CDP কোৰ্স উপলব্ধ নিউ ইয়াৰ ডিসকাউন্ট চলি আছে আপোনালোকে চেক আউট কৰিব ভিজিট কৰিব থ্যাংক ইউ